প্রথম কথা হয়েছে যে মই আজি হয়েছে মোৰ পুরনি ঘর ভারতীয় জাতীয় কংগ্রেসলে মই ঘুরে আসবলে পাই মই অতি গৌরব বোধ করছো। মোর পুরনি ঘর যে কারণতে নহও মই এৰি গৈছিল আজি আঢ়ৈ বছর মই এই ঘরখনের পর আঁতরি আসিল আর মই তৃণমূল কংগ্রেসত আসিল আর এতিয়া যেটো গোটেই অসমত আর ভারতবর্ষত সময়ৰ যেটো আহ্বান আর রাইজর যেটো আহ্বান আর সময়ৰ আহ্বান এই সময়ৰ আহ্বানটো হৈছে যে ভারতবর্ষৰ পৰা অসমৰ পৰা হেঁচিবাদী সাম্প্রদায়িকতাবাদী আর জনবিরোধী দুর্নীতিভ্রষ্ট এই বিজেপি সরকারক উৎখাত করে অসমৰ রাইজক পরিত্রাণ কৰিব লাগে এইটো হৈছে সময়ৰ আহ্বান। আর এই সময়ৰ আহ্বানটো অসমত বিজেপিক উৎখাত কৰিব পাৰিব একমাত্র কংগ্রেস দলে উৎখাত কৰিব পাৰিব। যোৱা লোকসভা নির্বাচনত এইটো গোটেই ভারতবর্ষত মুড অব দি নেশন হয়েছে গোটেই ভারতবর্ষত যে বিজেপিক উৎখাত কৰিবলৈ হলে যি ৰাজ্যত যি বিরোধী দল শক্তিশালী সেই ৰাজ্যত ৰাজ্যই সেই বিরোধী দলক শক্তিশালী কৰিছে। উদাহরণস্বরূপে উত্তর প্রদেশত সমাজবাদী পার্টিক পশ্চিমবঙ্গত তৃণমূলক বা তামিলনাডুত ডি এম কে এনেকুৱা ঠিক একেদরে অসমত অন্য বিরোধী দলে বিজেপিক উৎখাত কৰিব নোৱাৰে। সময়ৰ আহ্বান এইটোৱে যে আমি তৃণমূল কংগ্রেসে অসমত বিজেপিক উৎখাত কৰিব নোৱাৰো। অসমৰ ৰাইজে ইয়াত বিচাৰিছে কংগ্রেস দলক, কংগ্রেসেহে পাৰিব। আৰু সেইকাৰণে আমি ভাবিলোঁ যদি এই মুহূৰ্তত যদি আমি তৃণমূল কংগ্রেসত থাকো তেতিয়াহলে কেবল ভোট বিভাজন কৰি বিজেপিক সহায় কৰা হ'ব। আমাৰ যিখন মূল যুঁজ যে বিজেপিক উৎখাত কৰি অসমক ৰক্ষা কৰা এইটো সম্ভৱ নহ'ব। আৰু সেইকাৰণে এই সময়ৰ আহ্বানৰ প্ৰতি সন্মান জনাই মই তৃণমূল কংগ্রেস ত্যাগ কৰি মোৰ পুৰণি ঘৰ মই কংগ্রেসলৈ ঘূৰি আহিছোঁ। সেইটো আৰু আগতে যেতিয়া কৈছো আজি আৰু কব খোজা নাই, চমু কথা এটাই অন্য কথা একো নাই। গৈছিলো তৃণমূললৈ বিজেপিক ভালকে উৎখাত কৰিব পাৰিম বুলি, কিন্তু দেখিলো তৃণমূলৰ প্লেটফৰ্ম আমি নোৱাৰি। গতিকে কংগ্ৰেছক ৰাইজে বিচাৰিছে কংগ্ৰেছে শক্তিশালীভাৱে যুঁজিব পাৰিব। সেইকাৰণে যুঁজখন শক্তিশালী কৰিবৰ কাৰণে পুনৰ কংগ্ৰেছলৈ ঘূৰি আহিছোঁ। কিমান জইন কৰিছে আপোনাৰ লগত? মোৰ লগত আমাৰ তৃণমূল কংগ্ৰেছৰ মুঠতে ৰাজ্যিক কমিটিৰ 33 জন বিষয়ববীয়া, ৰাজ্যিক কমিটিৰ 33 জন বিষয়ববীয়া মোৰ লগত যোগদান কৰিছে। আৰু ইয়াৰ উপৰি আমাৰ পাৰ্শ্ৱৱৰ্তী জিলা, এই পাৰ্শ্ৱৱৰ্তী জিলা হৈছে চৰাইদেউৰ পাৰ্শ্ৱৱৰ্তী জিলা, এই পাৰ্শ্ৱৱৰ্তী জিলাৰ তিনিজন জিলা সভাপতি তেওঁলোকে জইন কৰিছে। মই কুইকলি নামখিনি পঢ়ি দিছোঁ। মোৰ লগত গৌৰীশংকৰ চৰণীয়া ভাইচ প্ৰেচিডেণ্ট, শ্বেখ মহম্মদ ছাদিক ভাইচ প্ৰেচিডেণ্ট, গজেন্দ্ৰ প্ৰসাদ উপমান্য জেনেৰেল ছেক্ৰেটাৰী এডমিন, অৰূপ জ্যোতি ভূঞা জেনেৰেল ছেক্ৰেটাৰী অৰ্গেনাইজেশ্যন, ঘনকান্ত চুতীয়া ট্ৰেজাৰাৰ ছেক্ৰেটাৰী, ফিৰোজ আহমেদ ছেক্ৰেটাৰী, আমানুল ইছলাম আৰু আব্দুৰ ৰহমান দুইজন ষ্টেট এক্সিকিউটিভ মেম্বাৰ। ইয়াৰ উপৰি ষ্টেট ইউথৰ পৰা মেহবুব আলী প্ৰেচিডেণ্ট, আহমেদ আলী পিংকু, পলাক্ষী দাস, নাছিৰুদ্দিন আহমেদ তিনিওজনেই ভাইচ প্ৰেচিডেণ্ট। ষ্টেট মহিলাৰ পৰা পল্লৱী হাজৰিকা জেনেৰেল ছেক্ৰেটাৰী, ৰিজুমণি গগৈ ছেক্ৰেটাৰী, ৰুমি বেগম ছেক্ৰেটাৰী, আৰু পাৰ্শ্ৱৱৰ্তী তিনিখন জিলা, এই তিনি জিলাৰ তিনি সভাপতি, তিনিচুকীয়াৰ সভাপতি হিৰণময় গগৈ, প্ৰাঞ্জল খনিকৰ শিৱসাগৰৰ সভাপতি আৰু দীপক শৰ্মা চৰাইদেউৰ সভাপতি, এইকেইগৰাকী। আৰু বাকীসকল জিলা পৰ্যায়ত যি যোগদান কাৰ্যসূচী হ'ব তাত আমাৰ বাকী জিলা কমিটিৰ সকলোবিলাক কৰ্মকৰ্তাই জিলা পৰ্যায়ত যোগদান কৰিব। आसाम का जो संस्कृति है, जो आसाम का एक हृदय है, जो आसाम का एक दिल है, और आज ऐसे स्थान के ऊपर आने का मुझे सौभाग्य मिला है जिसने आसाम की हर जाति, हर धर्म, हर बिरादरी के लोगों को जोड़कर आसाम का निर्माण किया है। मैं आज नस्तमस्तक हूँ और मैं आज प्रार्थना करता हूँ आसाम के भविष्य के लिए। आसाम की जो संस्कृति है, जो कल्चर है, ऐसा ही स्थापित रहे जिस तरह से अहोम राज के अंदर एक सभी लोगों को साथ जोड़कर आसाम की जो एक अलग पहचान बनाया है पूरे देश के अंदर,
वैसा ही अमन चैन शांति प्रेम भाव हरदम रहे, उसके लिए प्रार्थना करने के लिए आज हमारे सभी आसाम के शीर्ष नेता आज यहाँ आए हुए हैं। हमने आज हमारी पूजा करी है, प्रेयर करी है कि आज आसाम की खुशहाली के लिए, आसाम के फ्यूचर के लिए। आज खुद अपने घर ड्राइव करके आए हैं, ये क्या साइन है? देखिए आज मैं तो ये निवेदन करूंगा, आज हम सब साथ बैठे हुए थे, गाड़ी में खुद ही चला के लाया था और गाड़ी आज आसाम को, आसाम के हर व्यक्ति को चलानी पड़ेगी, क्योंकि जिस तरह का शासन चल रहा है, जिस तरह का भ्रष्टाचार चल रहा है और खास तौर से जो आसाम को तोड़ने की कोशिश चल रही है, आज ऐसी स्थिति पैदा हो गई है कि आसाम के हर व्यक्ति को गाड़ी चलानी पड़ेगी। आज चाहे हमारा युवा हो, चाहे महिलाओं हो, चाहे नौकरी पेशे वाले लोग हो, चाहे वो चाय बागान के लोग हो, आज ऐसी एक परिस्थिति बन चुकी है। लेकिन जनता ने असली चेहरा इस सरकार का भी देख लिया है, मुख्यमंत्री का भी देख लिया है और केंद्र में नरेंद्र मोदी का भी देख लिया। जुबिन गार्गर গীত সমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে, জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায়, তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।